ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডেবিট কাৰ্ড আৰু ক্ৰেডিট কাৰ্ড সম্পৰ্কে। এতিয়া আমাৰ জীৱনৰ প্ৰতিটো মুহূৰ্ততে অতিকৈ প্ৰয়োজনীয় কাৰ্ডখন হ'ল ডেবিট কাৰ্ড। আমি যেতিয়া ফুৰিবলৈ ওলাই যাওঁ বা আমি যেতিয়া যিকোনো ধৰণৰ শ্বপিং কৰিবলৈ যাওঁ, যিকোনো ধৰণৰ মাৰ্কেটিঙৰ সময়ত আমাৰ হাতত থকা গুৰুত্বপূৰ্ণ কাৰ্ডখন হ'ল ডেবিট কাৰ্ড। এতিয়া ডেবিট কাৰ্ড নহ'লে আমি একচুৱেলি চলিবই নোৱাৰোঁ। আৰু ডেবিট কাৰ্ডে কি কৰিছে, আমাৰ জীৱনৰ পদ্ধতিক একেবাৰে সহজ কৰি তুলিছে। যিহেতু আমি বেংকত টকা থওঁ, টকা জমা থওঁ, আৰু সেই বেংকৰ পৰা টকা উলিয়াবৰ কাৰণে আমি গৈ বেংকত এটা সময়ত কি কৰিবলগীয়া হৈছিলে, বহুত দীঘল লাইন পাতি বেংকৰ পৰা পইচা উলিয়াই আনিবলগীয়া হৈছিলে। কিন্তু ডেবিট কাৰ্ড যিটো ব্যৱস্থা, এই ব্যৱস্থাটো আৰম্ভ হোৱাৰ লগে লগে মানুহে বেংকৰ পৰা টকা উলিয়াই অনাৰ ক্ষেত্ৰত যি জটিল সমস্যাৰ সৃষ্টি হৈছিলে, সেই সমস্যাৰ অন্ত পৰে। আৰু সেইটো কাৰণে এতিয়া দেখা যায় যে বেংকৰ লগত বহুত প্ৰায়খিনি জনসাধাৰণে বেংকৰ লগত জড়িত। যিহেতু বেংকত এতিয়া টকা থ'লে এনেকুৱা নহয় যে আমি আকৌ নিজৰ পইচাকেইটা উলিয়াবলৈ বহুত দিন অপেক্ষা কৰিব লাগিব বা বহুত কষ্ট কৰিব লাগিব। যিহেতু আমি ডেবিট কাৰ্ড লৈ গ'লোঁ আৰু ডেবিট কাৰ্ডখনেই হ'ল ATM কাৰ্ড, আৰু ATM কাৰ্ডৰ জৰিয়তে আমি য'তেই নাথাকোঁ, পৃথিৱীৰ যিটো অঞ্চলতেই নাথাকোঁ কিয়, আমি কি কৰিব পাৰোঁ, পইচাটো উলিয়াই আনিব পাৰোঁ। গতিকে আমি বহুত দূৰলৈ গৈ যাওঁতে যিমান বেছি পইচা লাগে, সেই পইচা আমি লৈ যোৱাৰ যিটো সমস্যা, সেই সমস্যাৰ পৰা আমি ৰক্ষা পালোঁ। নেক্সট আহিলে পইচা চুৰি হোৱাৰ যিটো সমস্যা থাকে, সেইটোৰ পৰা আমি ৰক্ষা পালোঁ। নেক্সট সেই পইচাখিনি, যিখিনি পইচা আমি বহুত বেছি লৈ যাব লাগে, ডাঙৰ বহুত বেছি বজাৰ কৰিবৰ কাৰণে, গতিকে সেই সময়তো আমি কি কৰিব পাৰোঁ, ডেবিট কাৰ্ডটো ব্যৱহাৰ কৰি বজাৰ কৰিব পাৰোঁ। গতিকে এই ডেবিট কাৰ্ডটো সম্পৰ্কে কিছু কথা আজি আমি আলোচনা কৰিবলৈ লৈছোঁ। তাৰ লগতে জড়িত হৈ থাকে ক্ৰেডিট কাৰ্ড। ক্ৰেডিট কাৰ্ড কি, ডেবিট কাৰ্ড কি? ডেবিট কাৰ্ড কি আমি গমেই পাইছোঁ ইতিমধ্যে যে ডেবিট কাৰ্ড হ'ল কি, ATM কাৰ্ডখনেই আমাৰ ডেবিট কাৰ্ড কোৱা হয়। আৰু এই ডেবিট কাৰ্ডৰ প্ৰথম প্ৰচলন হৈছিল লণ্ডনত 1967ত। ডেবিট কাৰ্ডৰ মানে ATM কাৰ্ড, অট'মেটিক টেলাৰ মেচিন, এই যিটো ATM কাৰ্ড, ইয়াৰ যিজন উদ্ভাৱক তেওঁ হ'ল জন শ্বেফাৰ্ড বেৰন। 1967ত ইংলেণ্ডত হৈছিলে। কিন্তু ইণ্টাৰেষ্টিং কথাটো হ'ল যে এই জন শ্বেফাৰ্ড বেৰন জন্ম হৈছিলে মেঘালয়ত, অৰ্থাৎ তেওঁ জন্মগতভাৱে ভাৰতীয়। সেইটো এটা আমাৰ কাৰণে গৌৰৱৰ কথা। যি কি নহওক, ATM কাৰ্ডৰ প্ৰচলনৰ লগে লগে কি হৈছে, আমাৰ জীৱন ধাৰণৰ পদ্ধতি বহুত সহজ হৈ পৰিছে। এতিয়া আমি জানো যে ATM কাৰ্ডখনত কি থাকে। আমি বিশেষকৈ দেখিছোঁ যে ATM কাৰ্ডখন আমি যদি এনেকৈ চাওঁ, ATM কাৰ্ডখনত আমাৰ কি হৈছে, 16টা নাম্বাৰ থাকে। এই 16টা নাম্বাৰৰ পাছত আকৌ আমি কি পাওঁ, এক্সপায়াৰ ডেট পাওঁ, CVV পাওঁ। গতিকে এইকেইটা হ'ল ইয়াৰ গুৰুত্বপূৰ্ণ যি মানে ডাটা। এই ডাটাকেইটা যদি পাই যায় কোনোবাই, মানে ধৰি ল'লোঁ আমি আমাৰ ডেবিট কাৰ্ডখন বা ATM কাৰ্ডখন হেৰুৱালোঁ, তেতিয়াহ'লে সেই ডাটাকেইটা পাই গ'লে আমাৰ পইচাখিনি যিজনে পায় তেওঁ উলিয়াই নিব পাৰিব নেকি, সেইটো এটা আমাৰ মানে ডাঙৰ প্ৰশ্ন হয় সকলোৰে। কিন্তু দেখা যায় যদিও এই ATM কাৰ্ডটো যদি আমাৰ চুৰি হয় বা কোনোবাই পাই যায় হেৰাই যোৱাৰ কাৰণে, তেতিয়া কিন্তু এই ডাটাকেইটা পাই গ'লেও কি হয়, যিজনে পাইছে তেওঁ কেতিয়াও পইচাটো আমাৰ উলিয়াই নিব নোৱাৰে ATM মেচিনৰ পৰা। যিহেতু ATM মেচিনত সদায় আমি জানো যে এটা আমাক পিন কোড লাগে, যিটো আচলতে গ্ৰাহকজনেহে জানে। ATM কাৰ্ডটোৰ যিজন মালিক তেওঁ জানে, আৰু সেইটো কি হয়, তেওঁ মনত ৰাখিবলগীয়া হয়। গতিকে সেইটো এটা গোপন নাম্বাৰ। সেই নাম্বাৰটো নাজানিলে কেতিয়াও ATMৰ পৰা পইচা বেলেগে উলিয়াই নিব নোৱাৰে। এতিয়া ইয়াৰ পাছত আৰু এটা কথা আছে, কিন্তু যদি ATM মেচিনত ফৰগেট পিন নাম্বাৰ বুলি কোৱা হয়, ফৰগেট পিন নাম্বাৰটো উলিয়াই মৰা হয়, তেতিয়া কি হয়, ATM মেচিনে এটা নতুন নাম্বাৰ দিয়ে। কিন্তু সেই নাম্বাৰটো আকৌ আহে সেই ব্যক্তিজনৰ ফোন নাম্বাৰত, যিটো ফোন নাম্বাৰ তেওঁ বেংকৰ লগত ৰিলেটেড হৈ থাকে। আৰু সেই ফোন নাম্বাৰত যিটো OTP আহিব, সেই OTPটো 10 মিনিটৰ কাৰণে থাকিব। গতিকে সেই মোবাইলটো সেই ব্যক্তিজনৰ হাতত থাকিব লাগিব, যিজনে কি হৈছে কাৰ্ডখন পাইছে। গতিকে ATM নিৰাপদ বুলি ক'লেও বহুত বেছি কোৱা নহয়, তথাপিতো কিন্তু ATM কাৰ্ড হেক কৰি বেংকৰ পৰা পইচা উলিয়াই নিয়া এনেকুৱা ধৰণৰ দুই এটা এতিয়া বৰ্তমান অৱস্থাত ঘটনা কিন্তু নঘটাকৈ থকা নাই। গতিকে আমি ATM কাৰ্ডটো সচেতনভাৱে ৰখা নিশ্চয় উচিত হয়। ঠিক আছে, ATM কাৰ্ড সেইটো সম্পৰ্কে আমি নিশ্চয় কিছু জানোৱেই সকলোৱে, কিন্তু আমি জাষ্ট ক্ৰেডিট কাৰ্ডৰ কথা ক'বলৈ গৈ ATM কাৰ্ডৰ কথা এইখিনি আমি কৈ লৈছোঁ। এতিয়া ক্ৰেডিট কাৰ্ড কি? যিহেতু ATM কাৰ্ডটোৱে আমি বা ডেবিট কাৰ্ডটোৱে আমি কি কৰোঁ, আমি জমা থোৱা পইচা বেংকৰ পৰা উলিয়াব পাৰোঁ। যদি আমাৰ বেংকত 1 লাখ টকা আছে, সেই 1 লাখ টকাৰ ভিতৰতহে আমাৰ উপাৰ্জনৰ পইচাহে আমি উলিয়াব পাৰোঁ। কিন্তু ক্ৰেডিট কাৰ্ডটো এনেকুৱা এটা কাৰ্ড হয়, যিটো কাৰ্ডৰ জৰিয়তে আমাৰ হাতত পইচা নাই, কিন্তু আমি বেংকৰ পৰা কি কৰিব পাৰোঁ, পইচাটো উলিয়াই আনিব পাৰোঁ। অৰ্থাৎ আমি বেংকৰ পৰা ধাৰ ল'ব পাৰোঁ। আমি যদি পোনপটীয়াভাৱে বা প্ৰত্যক্ষভাৱে গৈ বেংকত এটা ধাৰ বিচাৰোঁ, সাধাৰণতে কি হয়, বেংকত এনেকুৱাই লেণ্ডি প্ৰচেছ হয়
যিটো প্ৰচেছৰ কাৰণে আমি এমাহ দুমাহলৈকে এটা ঋণ ল'ব নোৱাৰোঁ আৰু বহুত কিবা মৰ্টগেজৰ কথা আহিব, অন্যান্য টেক্স ফাইলৰ কথা আহিব, বিভিন্ন ধৰণৰ অসুবিধা যিবোৰৰ কাৰণে মানুহে সাধাৰণতে কি হয় বেংকৰ পৰা ঋণ লোৱাটো খুব কম হয়। কিন্তু যদি হাতত ক্ৰেডিট কাৰ্ড থাকে তেতিয়া আমি কি কৰিব পাৰোঁ, খুব সহজেই বেংকৰ পৰা ঋণ ল'ব পাৰোঁ। এতিয়া এই ক্ৰেডিট কাৰ্ডখন আমাক বেংকে কেতিয়া দিব? সকলো মানুহে ক্ৰেডিট কাৰ্ড পায়নে? নিশ্চয় নাপায়। যিসকল ব্যক্তিয়ে বেংকৰ ওচৰত নিজৰ এটা চিনাকি দিব পাৰে বা বেংকে যিসকল ব্যক্তিৰ ওপৰত বিশ্বাস কৰিব পাৰে সেইসকল ব্যক্তিকে কি কৰে, ক্ৰেডিট কাৰ্ড দিয়ে। অৰ্থাৎ ইকনমিক যিটো বেকগ্ৰাউণ্ড সেই বেকগ্ৰাউণ্ডটো চাইহে বেংকে কি কৰে ক্ৰেডিট কাৰ্ড সেই গ্ৰাহকজনক দিয়ে। এতিয়া ক্ৰেডিট কাৰ্ড পোৱা গ্ৰাহক এজনে ক্ৰেডিট কাৰ্ডখন সাধাৰণতে ব্যৱহাৰ কৰিব পাৰে বিশেষকৈ যিকোনো ধৰণৰ মাৰ্কেটিঙৰ ক্ষেত্ৰত, শ্বপিঙৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে। আৰু যদি ক্ৰেডিট কাৰ্ডখন ব্যৱহাৰ কৰে তেতিয়া সাধাৰণতে কি হয়, ৰিভাৰ্ছ পইণ্ট লাভ কৰে। আৰু দেখা যায় যে ক্ৰেডিট কাৰ্ডখনত প্ৰথম অৱস্থাত বিগিনিং টাইমত সাধাৰণতে 25,000 টকা বা 30,000 ল'ব পাৰে বেংকৰ পৰা। আৰু এই 25,000 লওক বা 30,000 লওক সেইটো হ'ল মিনিমাম, আৰু মেক্সিমাম 3 লাখ টকালৈকে কি কৰিব পাৰে ক্ৰেডিট কাৰ্ডৰ জৰিয়তে গ্ৰাহকজনে বেংকৰ পৰা ল'ব পাৰে। এতিয়া এই যিখিনি টকা ল'লে তাৰ যিটো টাইম মানে 30-40 দিনৰ ভিতৰত কি কৰিব লাগিব, টকাখিনি গ্ৰাহকজনে বেংকক ঘূৰাই দিব লাগিব। সেই 30-40 দিনৰ ভিতৰত আচলতে কোনো সুদ ভৰিব নালাগে। যদি 30-40 দিনতকৈ বেছি হয় তেতিয়াহ'লে হেভি ইণ্টাৰেষ্ট মানে দিব লগা হয় কাক, বেংকক। এইটো এটা ইয়াৰ ডাঙৰ সমস্যা। আৰু ইয়াত কি হয়, যদি ডাইৰেক্ট গ্ৰাহকজনে ক্ৰেডিট কাৰ্ডৰ জৰিয়তে ডাইৰেক্ট পইচা উলিয়াই আনে তেতিয়াও কি হয়, হেভি সুদ দিবলগীয়া হয় বেংকক। যদি কাৰ্ডখন ইউজ কৰি পেলাই চুৱাইপ কৰি আমি যিকোনো ধৰণৰ হেভি মাৰ্কেটিং কৰিব পাৰোঁ বা কাৰোবাক আমি দিব লগা হ'ল তেতিয়াও আমি যদি কাৰ্ডখন ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে কি হয়, তাত ইণ্টাৰেষ্টটো কম হয়। গতিকে ডেবিট কাৰ্ড যিমান কিন্তু ছিকিউৰ সিমান ক্ৰেডিট কাৰ্ড ছিকিউৰ নহয়। যিহেতু ডেবিট কাৰ্ডখন কি হয়, ডেবিট কাৰ্ডৰ যিটো পিন নাম্বাৰ, যিটো ছিক্ৰেট পিন নাম্বাৰ, সেই নাম্বাৰটো নোপোৱালৈকে কোনেও ডেবিট কাৰ্ডৰ পৰা আমাৰ একাউণ্টৰ পৰা পইচাটো সাধাৰণতে নিব নোৱাৰে। কিন্তু ক্ৰেডিট কাৰ্ডত কি হয়, যেতিয়া চুৱাইপ কৰা হয় তেতিয়া তাত কোনো পিন নাম্বাৰ মাৰিব নালাগে। গতিকে সেই কাৰ্ডখন যদি কিবা কাৰণে হেৰাই যায় তেতিয়া সাধাৰণতে কি হয়, বেলেগ ব্যক্তিয়েও ব্যৱহাৰ কৰি পেলাই যিকোনো কাম কৰিব পাৰে ক্ৰেডিট কাৰ্ডৰ জৰিয়তে। ঠিক আছে, গতিকে ডেবিট কাৰ্ড আৰু ক্ৰেডিট কাৰ্ড কি বুজি পাইছোঁ আমি নিশ্চয়। কিন্তু ক্ৰেডিট কাৰ্ডখন গ্ৰহণ কৰিবলৈ যাওঁতে যিজন গ্ৰাহকে গ্ৰহণ কৰিব তেওঁ কিছুমান নিৰ্দিষ্ট মানে কনফিডেন্সিয়েল কিছুমান কথা বেংকক নিশ্চয় ক'ব লাগিব বা দিব লাগিব, যিটো কাৰণে তেওঁ এখন ক্ৰেডিট কাৰ্ড পোৱাৰ যোগ্য হয়নে নহয় সেইটো কিন্তু বেংকে পৰীক্ষা কৰি লয়। ঠিক আছে, এতিয়া ইয়াৰ পাছত আমি এটা কথা চাওঁ। এটা সমস্যা এটা সময়ত আছিল যেতিয়া প্ৰথম কি হৈছে ATM কাৰ্ড ব্যৱহাৰ কৰা হৈছিল, তেতিয়া দেখা গৈছিল যে যিটো বেংকৰ ATM কাৰ্ড, সেই বেংকৰ ATM কাৰ্ডখন বা ডেবিট কাৰ্ডখনে কি কৰিব পাৰোঁ, আমি সেই যিটো ATM সেই একেটা ATMৰ পৰাহে আমি মানে যদি আমি ধৰি ল'লোঁ UBI যিটো ATM আছে সেই UBI ATMৰ পৰা UBI যিখন আমাৰ ডেবিট কাৰ্ড সেইখনৰ জৰিয়তে আমি কি কৰিব পাৰোঁ, পইচা উলিয়াব পাৰোঁ। সেইটো এটা আগৰ সমস্যা আছিলে। কিন্তু বৰ্তমান অৱস্থাত আমি দেখিছোঁ যে SBI, UBI বা যিকোনো ICICI বেংক, যিকোনো বেংকৰ আমি ATM কাৰ্ডখন লৈ গৈ যিকোনো ATM মেচিনত নি পেলাই আমি কি কৰিব পাৰোঁ, পইচা উলিয়াই আনিব পাৰোঁ। এতিয়া সেইটো এটা ডাঙৰ সমস্যা সমাধান হ'ল। কিন্তু কেনেকৈ হ'ল সেই কথাটো চাওঁ। এতিয়া সেইটো হ'ল যে যিটো কাৰ্ড নেটৱৰ্ক ব্যৱস্থাটোৰ জৰিয়তে এই সমস্যাটো সমাধান কৰা হয়। এতিয়া আমি যদি ভালকৈ লক্ষ্য কৰোঁ তেতিয়া আমি দেখিম যে প্ৰতিখন ডেবিট কাৰ্ডত হয় ভিছা থাকে। এতিয়া আমি এখন কাৰ্ড দেখিছোঁ, ইয়াত ভিছা আছে, ইয়াত লিখা আছে যে ভিছা। কিছুমানত এইখিনিত থাকে ৰূপ পে, কিছুমানত থাকে মাষ্টাৰ। গতিকে এই মাষ্টাৰ কাৰ্ড, ভিছা, ৰূপ পে এইবিলাক কি আমি যদি ভালকৈ চাওঁ বা আমি দেখোঁ তেতিয়া দেখিম যে এইবিলাকেই হ'ল কাৰ্ড নেটৱৰ্ক। অৰ্থাৎ এই যিটো নেটৱৰ্ক থাকে, ভিছাটোৱেও কাৰ্ড নেটৱৰ্কক প্ৰতিনিধিত্ব কৰে, মাষ্টাৰ কাৰ্ডেও কৰে, ৰূপ পেও কৰে। এতিয়া ভিছা হ'ল USA এটা কি হৈছে কোম্পেনী, USA কোম্পেনী হয় ভিছা। ই 50% আমাৰ মাৰ্কেটখন অধিকাৰ কৰি আছে। বিশ্বৰ 50% মাৰ্কেট কোনে অধিকাৰ কৰি আছে, কাৰ্ড নেটৱৰ্কৰ ক্ষেত্ৰত দেই ভিছাই কৰি আছে। নেক্সট মাষ্টাৰ কাৰ্ডো একেই, USA এটা কোম্পানী হয়, ই 30% মাৰ্কেট কি কৰিছে এতিয়ালৈকে অধিকাৰ কৰি আছে। নেক্সট ৰূপ পে 20% কৰি আছে, এইটো হ'ল ইণ্ডিয়াৰ কাৰ্ড নেটৱৰ্ক কোম্পানী।
ঠিক আছে। গতিকে এই কাৰ্ড নেটৱৰ্ক কোম্পানী তিনিটাই সাধাৰণতে কি কৰে, নেটৱৰ্কিঙৰ কাম কৰে। অৰ্থাৎ কথাটো এনেকুৱা, আমি ধৰি ললোঁ SBI আৰু UBI। এতিয়া এই SBI আৰু UBI দুটা বেংক আমি দেখিছোঁ। গতিকে SBI যিজন গ্ৰাহক, SBI গ্ৰাহকজনে UBIৰ যিটো ATM মেচিন তাৰ পৰা কি কৰিবলৈ গৈছে, পইচা উলিয়াবলৈ গৈছে। তেতিয়া যিহেতু UBIৰ যিটো বেংকটোৱে SBI এই গ্ৰাহকজনৰ কোনো তথ্য বিচাৰিব নোৱাৰে, যিহেতু হাজাৰ হাজাৰ গ্ৰাহকৰ তথ্য ইটো বেংকে সিটো বেংকক কেতিয়াও নিদিয়ে। গতিকে এই ক্ষেত্ৰত কি হ'ব, এই কাৰ্ড নেটৱৰ্কৰ জৰিয়তে মানে ভিছা, মাষ্টাৰ কাৰ্ড আৰু ৰুপে এইটোৰ জৰিয়তে কি হৈছে, গ্ৰাহকৰ যিখিনি ডকুমেণ্টছ বা গ্ৰাহকৰ বিষয়ে গোটেইখিনি ইনফৰমেশ্যন পাব কাৰ জৰিয়তে, কাৰ্ড নেটৱৰ্কৰ জৰিয়তে। গতিকে কাৰ্ড নেটৱৰ্কৰ জৰিয়তে কি হৈছে, আমি এই মানে এটা বেলেগ ATM কাৰ্ডৰ, এটা বেলেগ বেংকৰ ATM কাৰ্ডৰ বা ATM মেচিনৰ পৰা অন্য এটা বেলেগ বেংকৰ ATM কাৰ্ড ইউজ কৰি পেলাই আমি কি কৰিব পাৰোঁ, পইচা উলিয়াই আনিব পাৰোঁ। ঠিক আছে, এইখিনিলৈকে নিশ্চয় আমি ধৰিব পাৰিছোঁ কথাখিনি। এতিয়া ইয়াৰ লগত এটা কথা আহিল, এই ভিছা যদি থাকে তেতিয়াহ'লে ভিছা যিটো কাৰ্ড হয় সেইটোৱে আমি গোটেই ইণ্টাৰনেশ্যনেল কি কৰিব পাৰোঁ, ইণ্টাৰনেশ্যনেল যিকোনো ধৰণৰ ATMৰ মেচিনৰ পৰা আমি পইচা কি কৰিব পাৰোঁ, উলিয়াই আনিব পাৰোঁ। মানে সেইটো নেশ্যনেল ইণ্টাৰনেশ্যনেল দুয়োটাতেই কি কৰিব পাৰি, ব্যৱহাৰ কৰিব পাৰি। মাষ্টাৰ কাৰ্ডো পাৰি আৰু ৰুপেও পাৰি। কিন্তু ৰুপেটো হ'ল ইণ্ডিয়ান, ইয়াত প্লেটিনামটো থাকিব লাগিব, তেতিয়াহে আমি কি কৰিব পাৰোঁ, এইটো নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল পৰ্যায়ত ব্যৱহাৰ কৰিব পাৰিম। গতিকে যদি আমি ৰুপেটো যিহেতু আমাৰ ভাৰতীয় ATM কাৰ্ড, গতিকে এই কাৰ্ডটো আমি সাধাৰণতে ব্যৱহাৰ কৰিব লাগে। যিহেতু ই কি কৰে, যিমানে আমি এটা ভাৰতত উৎপাদন কৰা বা ভাৰতে প্ৰস্তুত কৰা যিকোনো ধৰণৰ বস্তু আমি ব্যৱহাৰ কৰোঁ, তেতিয়া কি হৈছে, ই ভাৰতৰ অৰ্থনীতিক সবল কৰি তুলিব। কিন্তু এইখিনিত এটা কথা হয় যে আমি বেংকবিলাকত সাধাৰণতে কি হয়, আমি কোনেও নকওঁ যে ATM কাৰ্ডটোত ভিছা দিয়ক, ভিছা নেটৱৰ্ক দিয়ক বা ৰুপে দিয়ক বা মাষ্টাৰ কাৰ্ড দিয়ক। সাধাৰণতে কি হয়, বেংকবিলাকেই দি দিয়ে। কিন্তু এই ক্ষেত্ৰত আমি ভাবোঁ বেংকবোৰ সচেতন হোৱা উচিত, বিশেষকৈ ৰুপে ব্যৱহাৰ কৰিবলৈ সকলোৱে ল'ব লাগে। যিহেতু এইটো ভাৰতীয় কাৰ্ড নেটৱৰ্ক কোম্পানী, গতিকে সেইটো যদি আমি বেছিকৈ ইউজ কৰোঁ, ভাৰতীয় অৰ্থনীতি কি কৰিব, সবল কৰিব। এতিয়া ইয়াৰ পাছত এটা কথা আহিলে, এই কাৰ্ড নেটৱৰ্ক ব্যৱস্থাটোৰ জৰিয়তে কি হৈছে, আমাৰ যিবিলাক তথ্য হয়, মানে বেংকৰ গ্ৰাহকসকলৰ সকলো তথ্য কি হৈছে, সেই কোম্পানীবিলাকে পাই যায়। এতিয়া আমি ভিছা ব্যৱহাৰ কৰোঁ, গতিকে USA কোম্পানীৰ ওচৰত কি হৈছে, আমাৰ যিখিনি তথ্য, গোটেই তথ্যখিনি USAত জমা হৈ আছে। গতিকে USAৰ যিবিলাক কোম্পানী, তেওঁলোকে গম পায় যে ভাৰতত কিমানখিনি ধনী মানুহ আছে, কিমান মানুহে কি কৰে, UBI ইউজ কৰে, SBI ইউজ কৰে, এনেকুৱা ধৰণৰ বিভিন্ন যিবিলাক আমাৰ তথ্য, সেই গোটেই তথ্যখিনি তেওঁলোকৰ কি হৈছে, ডাটা চেণ্টাৰত সেইখিনি হাৰ্ড ডিস্কত সোমাই থাকে। গতিকে এই ক্ষেত্ৰত ভাৰত চৰকাৰে এটা 2019 এটা ডিচিশ্যন গ্ৰহণ কৰিছিলে যে ভাৰতত কি হৈছে, ডাটা চেণ্টাৰ এটা প্ৰস্তুত কৰিব লাগে, মানে কাৰ্ড নেটৱৰ্ক ডাটা চেণ্টাৰ, য'ত কি হৈছে, এই যিখিনি তথ্য, গোটেই তথ্যখিনি গ্ৰাহকৰ গোটেই তথ্যখিনি কাৰ হাতত থাকিব, ভাৰতৰ সেই ডাটা চেণ্টাৰত হাৰ্ড ডিস্কত জমা হৈ থাকিব। গতিকে তেতিয়া কি হ'ব, আমাৰ ভাৰতবৰ্ষৰ যিখিনি গ্ৰাহক, সেই গ্ৰাহকসকলৰ যিটো ইকনমিক বেকগ্ৰাউণ্ড, সেই বেকগ্ৰাউণ্ডটো কি হৈছে জানিব পাৰিব এই ডাটা চেণ্টাৰৰ জৰিয়তে। কিন্তু 2019 যিহেতু ডিচিশ্যনটো লোৱা হৈছিলে, তাৰপাছত ক'ভিড আহিল, গতিকে সেই কথাটো এতিয়াও কি হোৱা নাই, চৰকাৰে ভবাৰ দৰে কাম কৰিব পৰা নাই। যি কি নহওক, নিশ্চয় এই ক্ষেত্ৰত ভৱিষ্যতে ভাৰত চৰকাৰে ডাটা চেণ্টাৰ প্ৰস্তুত কৰি উলিয়াব। গতিকে আমি অপেক্ষা কৰিম। এতিয়া এই গোটেই ব্যৱস্থাটো, মানে যিটো আমি ক'লোঁ যে ক্ৰেডিট ছিষ্টেম, ডেবিট ছিষ্টেম, এই গোটেই ব্যৱস্থাটো কোৱা হয় প্লাষ্টিক মানি। অৰ্থাৎ প্লাষ্টিক মানি কি বুলি যদি আমাক কোৱা হয়, তেতিয়া ক'ম যে ক্ৰেডিট কাৰ্ড আৰু ডেবিট কাৰ্ডেই হ'ল প্লাষ্টিক মানি, যি দুটা কি হৈছে আমাৰ জীৱনৰ বৰ্তমান অৱস্থাত আমাৰ জীৱনৰ বাবে অতিকৈ প্ৰয়োজনীয় বস্তু হৈ উঠিছে। ঠিক আছে, আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে সকলোৱে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।